বিলাসীপাড়া কাজাইকাটাত আশাকৰ্মী বাছনিক লৈ পঞ্চায়ত সভাপতিৰ বিৰুদ্ধে অপপ্ৰচাৰ। ধুবুৰী জিলাৰ নাইৰ আলগা উন্নয়ন খণ্ডৰ অধীনত কাজাইকাটা গাঁও পঞ্চায়তৰ কাজাইকাটা ষষ্ঠ গাঁৱৰ আশাকৰ্মী বাছনিৰ ক্ষেত্ৰত যোৱা 9 জুন 2022 ইংৰাজী তাৰিখ বৃহস্পতিবাৰৰ দিনা পুৱা 11 বজাত বিভাগীয় কৰ্তৃপক্ষৰ RBPHC 2022-500-78 তাৰিখ 11-5-2022 নং চিঠি মৰ্মে এখন গাঁও সভা অনুষ্ঠিত হৈছিল। উক্ত সভাত চৰকাৰী গাইডলাইন মতে আশাকৰ্মী পদৰ বাবে 9 গৰাকী মহিলাই আবেদন কৰিছিল। চৰকাৰী গাইডলাইনত নপৰাত 5 গৰাকীক আবেদনকাৰীক নাকচ কৰে আৰু 1 গৰাকী আবেদন পত্ৰ উঠাই লয়। 3 গৰাকী আবেদন পত্ৰ বৈধ বুলি ঘোষণা কৰা হয় যদিও 3 গৰাকী আশাকৰ্মী তদাৰক কৰোতাৰ জৰিয়তে আশাকৰ্মী পদৰ 3 গৰাকীৰ মাজত লিখিত পৰীক্ষা অনুষ্ঠিত কৰা হয়। উক্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা ইলিজা বেগমক সৰ্বসন্মতিক্ৰমে বাছনি কৰা হয়। কিন্তু বাছনি পৰীক্ষাত ফেইল কৰা মজিৰণ নেচাৰ একাংশ ৰাইজে ৰাইজৰ সহযোগত গাঁও পঞ্চায়ত সভাপতি মফিজউদ্দিন শেখৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাই ভিত্তিহীন বাতৰি সম্প্ৰচাৰ কৰি জনমানসত সেৱ প্ৰতিপন্ন কৰা পৰিলক্ষিত গ্ৰহণ কৰিছে। এনে তথ্যবিহীন বাতৰি সম্প্ৰচাৰৰ বিৰুদ্ধে গাঁৱৰ ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। আশাকৰ্মীক বাছনিক লৈ যি অপপ্ৰচাৰ চলিছে বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বেছিদিনৰ অপপ্ৰচাৰ বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক। হ্যাঁ, কি হৈছিল, পৰীক্ষা হৈছিল নেকি যিটো আশাকৰ্মীক বাছনি? হ্যাঁ, পৰীক্ষা হৈছিল। কেই তাৰিখে হৈছিল? কেই তাৰিখ আছিল? কেইজন আছিল ই টোটাল? 3জন। যিজনে অভিযোগ কৰিছে সেইজনে পৰীক্ষা দিছিল নেকি? হ্যাঁ দিছিল। তাৰপিছত কি পৰীক্ষা কেনে কেনে কত হৈছিল আৰু কেনেধৰণৰ হৈছিল পৰীক্ষাটো? তেওঁলোকে অভিযোগ কৰিছে যে আপুনি টকা লেনদেন কৰি ই পাইছে, এই সম্বন্ধে কি ক'ব আপুনি? তেওঁলোকে নিউজ ওলাইছে, ভিত্তিহীন নিউজ, ভুৱা নিউজ। তেনেহ'লে যিবিলাক নিউজ ওলাইছে সভাপতিয়ে টকা লেনদেন কৰি আশাকৰ্মী ই দিছে, এই এই সম্বন্ধে কি ক'ব? ধন্যবাদ সংবাদ মাধ্যমত। এতিয়া কথা হ'ল আশাকৰ্মী চিলেকশ্যনৰ ক্ষেত্ৰত অনিয়ম হোৱাটো হোৱা নোহোৱাৰ ক্ষেত্ৰত মই একো ক'ব নোখোজোঁ, কিয়নো যিখিনি হৈছে আমাৰ গ্ৰাম সভাত হৈছে। আশাকৰ্মী চিলেকশ্যন দিয়াৰ কাৰণে গভৰ্ণমেণ্টে চিটিজেনশ্বিপ প্ৰেচিডেণ্টক যে গাঁওসভা পাতি চিলেকশ্যনটো কৰিব লাগে, সেইমতে গাঁওসভা পতা হৈছিল। গাঁওসভা মৰ্মে স্থিৰ কোনো সিদ্ধান্তত এটাত উপনীত হ'ব নোৱাৰাত তাৰপিছত ৰাইজে বা গাঁওসভাৰ মাধ্যমত এটাই ৰাইজে কৰিলে কি, যিহেতু বাছনি পৰীক্ষা পাতি পেলাই সৰ্বোচ্চ নম্বৰ যিয়ে পাব তেখেতক বাছনি কৰিব লাগে বুলি মানে গাঁওসভাৰ সিদ্ধান্ত আছিল। সেই মৰ্মে আমাৰ ছুপাৰভাইজাৰ যি আছিল তেখেতে প্ৰশ্ন কাকত কাটি পেলাই পৰীক্ষা পাতিছিল। সেই পৰীক্ষাত ইলিজা খাতুনে সৰ্বোচ্চ নম্বৰ পাইছে বুলি সেইটো ৰিজাল্টশ্বিপ আউট কৰা হৈছে আৰু সেইমতে প্ৰেচিডেণ্টে চিলেকশ্যন দিছে। এইখিনি মই জানো আৰু ইয়াৰ বাহিৰত গাইডলাইন মতে হৈছে। ৰাইজে যিটো কৰিছে সেইটো ৰাইজৰ সিদ্ধান্ত মৰ্মে হৈছে, ৰাইজে কৰিছে। আমার কাজাকাটা গাঁ পঞ্চায়েতর অন্তর্গত ষষ্ঠকুণ্ড এরিয়ার পরা মজিরন নামের জনী আসলে আশাকর্মী এপ্লাই করেছিল। সেইটো এপ্লাই তো আমাকে করলে 9 জনমান করেছিল। 25 তারিখে আমার লেটার একটা আইসে আশাকর্মীর কারণে তাক বাছনি মানে আমার গাঁ সভার পর বাছনি করে দিব লাগে। সেহেতু আমি বাছনি যেটা করে দিছো এটা আমি গাইডলাইন যেটা দিছিলে আমার গাইডলাইন মোতাবেক আমি মানে 9 জন আবেদন করেছিল, 9 জন আবেদন করেছিল। তার ভিতরে গাইডলাইন অনুযায়ী 9 জনের পর আমার 5 জন সব গাইডলাইনের বাইরত পড়ে, মানে কেজন মানুষ বয়স নাই, কেজন মানুষ ইয়ার ভোটারও নয়, মানে দেউতার ঘর যাত আছে তার ভোটার, ইয়াত বিয়া হয়েছে, এনেকা গাইডলাইনের 5 জনের পরে 5 জন বাদ পড়লে 4 জন টিকিলে। 4 জন টিকার পিছত এজনে আমার উড্ড নিজে উড্ড করে ললে। তারপর টিকিলে 3জন, 3জনের মতন 3জন হলে মিনা পারভিন এটা আসলে 2 নম্বর আসলে মজিরন নেশা যিজন কমপ্লেনকারী আজি যেটা কমপ্লেন করেছে মোর বিরুদ্ধে, আর এটা আসলে রিলিজা খাতুন। সেইটো 3জন আসলে 3জনক আমি কলো তোমালকে যে 3জন আসা এটা তোমালকে এটা কি করবা কোথ, তুমিলকে 3জন মিলি যদি আহা মিলি আহা 3জন মিলি পেলায় জগ দিবা যাকে দিবা তোমালকে আমি তাক দিবি পড়া আমি সিলেক্ট করি সিলেক্ট করি।
বিলাসীপাৰাৰ পৰা আব্দুল মসজিদৰ ৰিপৰ্ট নিউজ আছাম 8।